অলংগ দলং খেলিছে ৰজা ৰাণী আহিছে অলংগ দলং খেলিছে ঐ ৰাণী নেখেলা নেকি আকৌ খেলো কি হ'ল আকৌ ঐ বিয়ম নেখেলা নেকি আকৌ কালি যে আমি কৈছিলো অলংগ দলং খেলি বুলি আকৌ কি হ'ল আকৌ ঔ তহঁতে তাৰমানে মই খেলাৰ কাৰণে মোক বেয়া পাই আছা নেকি বাৰু আকৌ খেলো তহঁতে এই খেল খেলি বেয়া পাইছা ন ঠিক আছে আজি বেলেগ এটা খেলি ৰজাই হুকুম দিছে এদিন চেদিম বাই কি হুকুম দিছে এদিন চেদিম বাই ৰজাই হুকুম দিছে এদিন চেদিম বাই হাছিনাৰ সৈতে মই খেলাৰ কাৰণে মোক বেয়া পাই আছ ন কিন্তু তাইটো আমাৰ কাকোৱে একোকে কৰা নাই তহঁতে এটা কথা মন কৰিছনে আমাৰ লগত আটাইৰে ভিতৰত কোনে ভালকৈ নাচে